Oke okay guys, apal kayak idor aku bisa jalan isu, tuh aja idor korona isu, tuh banyak komen kuri nih kayaknya, tuh mana gari kiasa, tuh mana gari kiasa, tuh ekhon gari mau finally aja idor din buli aja ekhon gari loi lolo, tuh sabar ya mau ekhon gari loi isu, apal kok mau dekha isu, unboxing kuri apal kok dekha, mau kiki gari loi isu kiki gari, karena banyak komen aja kayaknya, tuh kiki gari aja, tuh mana kiki gari aja, tuh gari aku tuh nasil, tuh ekhon gari finally loi lolo. নতুন ললু নে কি লল আপোনাক দেখাইছো আৰু আপোনাক নিচে কমেন্ট কৰি জনাবছ গাড়ীখন ভাল লাগিছে কালৰটো ভাল লাগিছে নে নাই ভাল লাগিছে নে বেয়া লাগিছে তো আমি বেছি দেৰিকৈ আপোনাক গাড়ীখন দেখাইছো আৰু কিমান দি কিনিলো কিমান কি কথা কি বৰ্তা আপোনাক গোটাখিনি জনাইছো তো এখনে গাড়ীখন থাকি থৈছো অকমান তো চাও পৰে কেছ কৰক আৰু কমেন্ট কৰি কওকচোন কি গাড়ী লৈছো আপোনাক যদি জানে তো চাও পৰে গাড়ীখন এনে ঠিকঠাক আছে গাড়ী প্ৰবলেম নাই আৰু মই সেকেন হ্যান্ড গাড়ী ডিলাৰৰ ভিডিও বনাই ৰাখো যাতে আৰু মই বেয়া গাড়ী লম নেকি সকলোৱে জানে ঠিকেই লৈছো গাড়ীখন বেছি দেৰি নহয় আপোনালোকক গাড়ীখন দেখাইছো সবৰে গাড়ী কণ্ডিশ্যন সব ঠিকে আছে মই জনাইছো আৰু ইট বুলি আজি আপোনালোকক এইটো ভিডিও দিলোঁ যদি যদি ভাল লাগিছে তো ভিডিওটো লাইক কৰিব যদি গাড়ীখন ভাল লাগিছে তো কমেণ্ট কৰি কৈ দিব যে গাড়ীখন কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব ভিডিওটো চালে তো ভিডিওৰ তলত কমেণ্ট এটা লাগিব আৰু এইটো ভিডিও চাই কেনে আপোনালোক জনাইছো ইদৰ নমস্ নমস পূৰ্ব জামিতিয়া অকণমান পিছত যতন গাড়ীখন আপোনালোকক দেখাইছো বলক গাড়ীখন দেখাইছো কি আগে আইফালে আহা তোমাৰ গাড়ীখন লৈ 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 কি ঢুলি সবৰে গাড়ীখন আপোনাৰ গাড়ীখন লৈ দেখা গাড়ীখন লৈ দেখা দেখা গাড়ী আপোনাক আনবক্সিং কৰি দেখাইছো আগৰ ফালে যাও আগৰ ফালে যাও এখন গাড়ী সবৰে গাড়ীখন আপোনাক কেনেকুৱা লাগিছে তো কমেন্ট কৰি জনাব তো কেনে গাড়ীখন কেনেকুৱা লাগিছে আপোনাক কমেন্ট কৰি জনাব তো গাড়ীখন সৰু বনি দেখাই দিয়া এখন হৈছে 5220 আপোনালোকক দেখাইছো এখন আছে সেইখন গাড়ী 5220 আপোনালোকক দেখাইছো এইখন আছে গাড়ীখন বেছি চলা নাছিল এখন আপোনাৰ দুবছৰ হৈছে দুবছৰ আপোনাৰ চলিছে 17800 চলিছে দুবছৰ গাড়ীখন 17800 চলা গাড়ী মই এখন লৈ ল'লোঁ আপোনালোকক জনাল গাড়ীখন কেনেকুৱা লাগিছে কি কথা বহুতে কমেণ্ট কৰে যে তোমাৰ কি গাড়ী আছে তোমাৰ কি গাড়ী আছে ফাইনেলি মোৰ এখন গাড়ী আছে দেখালোঁ আপোনালোকক এখানে সেইখন অস্তা গাড়ীখন ভাল লাগছে না গাড়ী তো আপোনালোকক গাড়ীখন দেখালোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব বুলি কৈছোঁ আৰু আপোনালোকে জনাব তো চাবাৰে গাড়ী এইখনে পালচাৰ 220 আপোনাৰ 2020ৰ গাড়ী হয় তো কেইবছৰ হ'ল আপোনাৰ 2 বছৰমান হৈছে গাড়ীখন এনে ঠিকঠাক আছে গাড়ী ঠিকঠাক ৰাখা বুলি যাৰ পৰা কিনিছোঁ কি বেছি ৰাফ ইউজ নকৰে তো চাবাৰে এইখনে গাড়ী সেইখন তো যদি ভিডিওটো ভাল লাগিল তো যদি গাড়ীখন ভিডিওটোতো আপোনালোকে চাবই কিন্তু যদি গাড়ীখন ভাল লাগিল তো কমেণ্টো কৰিবলৈ নাপাহৰিব হা আপোনালোকক জনাই থৈছোঁ ঈদ বুলি কৈছোঁ আজি ঈদ যিহেতু সেইকাৰণে কৈছোঁ আপোনালোকক কমেণ্টো কৰিবলৈ নাপাহৰিব কিন্তু গাড়ীখন ভাল লাগিছে নে কেনে কি লাগিছে তো সেইখন আপোনালোকক দেখালোঁ এইখনে সেইখন চবৰে গাড়ী আৰু কি ক'ম আৰু ল'লোঁ আৰু ছেকেণ্ড হেণ্ড ল'লোঁ বহুতে কমেণ্ট কৰিব পাৰে তুমি ছেকেণ্ড হেণ্ড ডিলাৰৰ ভিডিঅ' বনোৱা সেইকাৰণে ছেকেণ্ড হেণ্ড গাড়ী লৈছে তো সেইটো কথা নহয় তো মানুহৰ পইচাৰ কথা থাকে কিবা থাকে তো সেইখনে ল'লোঁ সেইখন এই নতুন লোৱাৰ ইচ্ছা আছিল কিন্তু আগতে মোৰ 5220 আছিল সেইখন মই চেল কৰিলোঁ চেল কৰি কিনে ভাবিলোঁ অকণমান ইম্প্ৰুভ মানে অলপ ইম্প্ৰুভ গাড়ী এখন লওঁ মানে সেইখন আগৰ যোনখন আছিল সেইখনত আপোনাৰ ABS নাছিল এইখনত আপোনাৰ ABS ব্ৰেকিং ছিষ্টেম আছে এনেদৰে ব্ৰেকিং ছিষ্টেমটো আছে তাৰপিছত সেইখন আপোনাৰ সেইখনো ঠিকেই আছিল সেইখন নতুন লৈছিলোঁ সেইখন সেইখন আপোনাৰ নতুন লওঁতে দাম আছিল 119,000 টকাত নতুন গাড়ী পাইছিলোঁ তেতিয়া 18 চনৰ লাষ্ট মাহত লৈছিলোঁ সেইখন গাড়ী তো এইখন আপোনালোকক মই জনাম কিমান দি ল'লোঁ আপোনালোকক জনাই আছোঁ কি ক'ম সেইখন সেইখন গাড়ী ভাল আছিল কিন্তু আৰু মানে অলপ
নতুন গাড়ি এখন থাকিলে মানে এইটো সেইখন গাড়ি মিনিমাম 18-19-20 4 বছৰমান চলালো এখন গাড়ি কাৰণ গাড়ী 4 বছৰমান চলাই কেনে এখন বেচি দিলোঁ এখন গাড়ী মই গাঁৱতে বেচিছোঁ লগৰ ল'ৰাজনে কিনিছে এখন গাড়ী আপোনালোকক এখন গাড়ী দেখালোঁ এখন লৈ কেনে আপোনালোকক দেখালোঁ সেইখন আৰু কাৰ তাত বেছিলোঁ ইমান দেখুৱা নাই আৰু সেইখনৰ পাছত 2019-2000 এতিয়া লাষ্টৰ মডেল তো সেইখন গাড়ীও ভালেই আছিল এখন ৰেড আৰু ব্লেকত লৈছিলোঁ নতুন লৈছিলোঁ সেইখন 1000 ছেকেণ্ড হেণ্ড গাড়ী লওক আপুনি নতুন গাড়ী সমান হ'বই নোৱাৰে আৰু এইটো কথা মনত ৰাখিব 1000 চাই চিতি লোৱা বা কিবা কৰি লোৱা নতুন গাড়ীৰ দৰে কেতিয়াও হ'ব নোৱাৰে তোমাৰ ছেকেণ্ড হেণ্ড গাড়ী এইটো কথা মনত ৰাখিব লাগে কিন্তু যদি ছেকেণ্ড হেণ্ড গাড়ী লওঁ আপোনালোকে লোৱাৰ আগত ভাবক যে ছেকেণ্ড হেণ্ড গাড়ী ল'লে ভাল হ'বনে নাই কি হ'ব কি নহয় ভাবি চাব পাৰে 1000 ছেকেণ্ড হেণ্ড গাড়ী লওঁ আপুনি নতুনৰ দৰে কেতিয়াও হ'ব নোৱাৰে 1000 তোমাৰ ব্ৰেক হওক ইঞ্জিন হওক ছেকেণ্ড হেণ্ড গাড়ী ল'লে ক'ব ডিলাৰৰ মানুহ বা ডিলাৰটো বাদ দিয়া ছেকেণ্ড হেণ্ড বেলেগৰ তাৰপৰা কিনিব গ'লেও ক'ব যে তোমাৰ ইঞ্জিন চিল ইঞ্জিন কিবা ইঞ্জিন কিন্তু নিজে নিশ্চয় কৰি নেদেখিলে আজিকালি একো বিশ্বাস কৰিব নোৱাৰি সেইকাৰণে আপোনালোকক কৈছোঁ যদি ছেকেণ্ড হেণ্ড গাড়ী লয় গাড়ীখনৰ বিষয়ে এখবৰ ভাবক যদি কোনো মেকানিক লৈ যাওক এইটো বেষ্ট উপায় আপুনি মেকানিক লৈ যোৱা সদা যে তাক ডাইৰেক্ট খুলি চুলিছোঁ গোটেইখিনি চাব দিব কেনেকুৱা আছে গাড়ীখন ভালে আছেনে নাই তাৰপিছত তাৰপিছত গাড়ীখন ল'ব চেষ্টা কৰিব এনে বিনা এ পইচা কমত দিছে গাড়ীখন লৈ লওঁ সেইটো কথা নহয় কমত মানুহে এনেও দিব পাৰে সেইকাৰণে এইটো ছেকেণ্ড হেণ্ড গাড়ী কিনাৰ আগত এশবাৰ ভাবক আপোনালোকে এইটো মই আপোনালোকক ক'ব লগা আছিল আৰু কি ক'ম ছেকেণ্ড হেণ্ড গাড়ী মই ভিডিঅ' বনাই দিওঁ আপোনালোকে জানে যে ক'ৰবাত ডিলাৰত কম দামত দিছে সেইখন পূৰা ভাল গাড়ী হ'ব সেইটো কথা নহয় আপোনালোকে চাওক গাড়ীখন নিজৰ হেৰি লৈ যাওক মানুহ লৈ যাওক যে মেকানিক লৈ যাওক নিজৰ চিনাকি ভাল লৈ যাওক সেই দেখক যে গাড়ীখন কেনেকুৱা আছে ইঞ্জিন চিঞ্জিন খুলি চাব দিয়ক কোনো কথা নাই তাৰপিছত আপোনালোকে গাড়ীখন ল'ব পাৰে চাব পাৰে আৰু ভাল লোৱা কথা নহয় ভাবি চাব পাৰে এইখন গাড়ী মোৰখনতো মই ঠিকেই আছে মই চাই চিতি লৈছোঁ এতিয়া 1000 নতুনৰ দৰে হ'ব নোৱাৰে নতুন আগত যোনখন নতুন লৈছিলোঁ সেইখনৰ দৰে হ'ব কেতিয়াও নোৱাৰে সেইখন হওক ABS নানকাই হওক BS4ে হওক বা BS6ে হওক কিন্তু এইখনৰ সেইখনৰ দৰে হ'ব নোৱাৰে 1000 নতুনে লোৱা তুমি কিবাই লোৱা মই এইখিনিয়ে ক'ব লগা আছিল আপোনালোকক জনালোঁ ইমান গাড়ীৰ বিষয়ে ইমান নাজানো তেওঁ আপোনালোকক জনালোঁ এইখিনিয়ে যে ছেকেণ্ড হেণ্ড গাড়ী ল'লে ভাবক তাৰে নতুন যদি কিমান কমত দিছে সেইটো চাই আৰু প্লাছ গাড়ীখন চাই চিতি ল'ব এইটো কথা মই বাৰ বাৰ কৈছোঁ আপোনালোকক ঈদ বুলি ইমান কথা ক'ব মন নাই ফুৰিব যাব লাগে তো আপোনালোকক এইখিনি জনালোঁ আৰু কি ক'ম ছেকেণ্ড হেণ্ড নতুন কিনিব সকলোৰে পইচা নাথাকে এইটো সঁচা কথা ময়ো জানো কিন্তু হ'লেও আৰু ছেকেণ্ড হেণ্ড গাড়ীখনতো এনেইতো নিদিয়ে না কোনো সেইখনো পইচা দিয়ে ল'ব লাগিব তো কি ক'ম মোৰো ফালৰ পৰা যিটো অভিজ্ঞতা মই ছেকেণ্ড হেণ্ড গাড়ী লৈ কেনে মই যিটো অভিজ্ঞতা পাইছোঁ এইটো ঠিকে আছে মোৰ গাড়ী ঠিকে আছে মানে বহুতে কমেণ্ট কৰে যে আপোনাৰ ভিডিঅ' চাই কেনে মই গাড়ীখন ল'লোঁ তো গাড়ীখন এতিয়া আপোনাৰ এই মোক বেয়া হৈ মোক বেয়া তো মইনো কি কৰিম ভাই মইতো ছেকেণ্ড হেণ্ড ডিলাৰত ভিডিঅ' বনাবহে যাওঁ মইতো তাতেতো হেৰি নকৰোঁ নহয় মইতো চেল নকৰোঁ নহয় মোক ভিডিঅ' বনাওঁ মোৰো ইউটিউব চেনেল ভিডিঅ' দিব লাগে সেইকাৰণে মই ভিডিঅ' বনাওঁ তো সিহঁতে গাড়ীখন কৈ থাকে দাম কিমান কয় দাম বেছি ক'লেও মইনো কি ক'ম দাম কম ক'লেও মইনো কি ক'ম বেছি চলা গাড়ীখন যে কম চলা বুলি কয় মইনো কি ক'ম মিটাৰ কাটিলে মইনো কি ক'ম মইনো ভিডিঅ' বনাব লাগে মই ভিডিঅ' বনাওঁ সেনে মই তাতে যাই কেনেতো আপোনাৰ হেৰি নকৰোঁ নহয় যে গাড়ীখন তোমাৰ ভিডিঅ' চাই কেনে ল'লোঁ গাড়ীখন এতিয়া বেয়া ইনষ্টাগ্ৰামতো মেছেজ কৰে ফেচবুকতো মেছেজ কৰে আপোনাৰ ইউটিউবতো কৰে কমেণ্ট কিমান আহে মই চাইছোঁ চা উপায় নাই মই কি ক'ম আপোনালোকক নিজে গাড়ীখন লোৱাৰ আগত একবাৰ চাব সেইখিনিয়ে মোৰ ক'ব লগা আৰু ভিডিঅ'টো বেছি দীঘল নকৰি এইখিনিতে শেষ কৰোঁ আপোনালোকে ছেকেণ্ড হেণ্ড গাড়ী ল'ব যোৱাৰ আগত চাই আহিব মেকানিক লৈ যাব চলাই চাব পূৰা টেষ্ট ড্ৰাইভ কৰি চাব কোনো কথা নাই আপোনাক এইখিনিয়ে মোৰ ক'ব লগা যে ছেকেণ্ড হেণ্ড গাড়ীখন মোৰ ভিডিঅ' চাই কেনে ছেকেণ্ড হেণ্ড গাড়ীখন লয় তো কিবা হ'লে মই কেনেকৈ দায়ী হ'ম মইতো দায়ী নহয় না তো আপোনালোকে চাই চিতি গাড়ী ল'ব ল'লে এইখিনিয়ে মোৰ ক'ব লগা যে ভিডিঅ'টো সকলোকে ঈদ মোবাৰক ঈদৰ শুভেচ্ছা জনাইছোঁ তো আজিলৈ ভিডিঅ'টো এৰিছোঁ তো বাই বাই যদি ভিডিঅ'টো চাই কেনে যদি গাড়ীখন ভাল লাগিছে তো কমেণ্ট কৰিব আৰু লাইক কৰিব তো আজি ভিডিঅ'টো এইখিনি আছিল শেষ কৰোঁ বাই বাই।